গৰম মাথু গৰম এতিয়া কেবল সৌদিকে উৎকট গৰমৰ কথা সকলোৰে মুখে মুখে এটাই শব্দ এটাই বাক্য এতিয়া উফ কি গৰম আৰু এই গৰমৰ পৰা আপুনি পৰিত্ৰাণ কেনেদৰে পাব তাৰ উপায় বিচাৰি আপুনি হাহাকাৰ কৰিবলগীয়া হৈছে উৎকট গৰমে দহিছে সমগ্ৰ ৰাজ্যবাসীক উৎকট গৰমে দহিছে মহানগৰবাসীক নমস্কাৰ প্ৰিয় দৰ্শক মই জয়ন্ত মাধৱ গোস্বামী লাইভত আহিছো আপোনালোকৰ সন্মুখলৈ স্বাগতম নিউজ 18 অসম নৰ্থ ইষ্টৰ ডিজিটেল লাইভলৈ জনাব বিচাৰিছো ওয়েদাৰ আপডেট বতৰ সম্পৰ্কীয় কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ Half century decay Agbarise Parastombo, half century for Hokura decay, Agbarise Parastombo Aguntuk Soy Had Dinoloi, Parastombo Domuki Hobobulik, a Kendrio Botorbikan Kendro, IMD Itimode Eto Hodori Kuriser Homanturalkoi, Borjasti to Ansoli Botorbikan Kendroyu, Botor Botora Proti Muhuto Diahise, Abdet Diahisaru Protitu Hobor, Apnalkor Honmukolo Hisaru Protizon Lukor Monot Etia, Etai Prosnoze, Boruhun Ketia Hivo, Ezak Hopunjen Loga Boruhun Kamio, Etia Protizon Lukor, Arhezak Boruhune Hezen Kisu, Hoka Dibo Paribo, Goromor Pura Poritan Dibo Paribo, Raizok Aruhebabe, Etia Pekha Kurahuseke, Boruhun Jakoloi, Kindu Jodi Boruhun Nahet Etia Hole Kihobo, Enikwa Goromot, Apuni Kenedore. সময় পার কৰিব আপুনি কেনেদৰে কাম কাজ কৰিব আপুনি অফিস কাৰ্যালয়লৈ যাব আপুনি আপোনাৰ সন্তানক বিদ্যালয়লৈ পঠিয়াব এক প্ৰকাৰ দুশ্চিন্তাত ভুগিছে এতিয়া ৰাইজে মহানগৰৰ ৰাইজৰ লগতে গুৱাহাটী মহানগৰৰ ৰাইজৰ লগতে সমগ্ৰ ৰাজ্যৰ জনতা এতিয়া উৎকট গৰমৰ বাবে দুশ্চিন্তাত ভুগিবলগীয়া হৈছে এটা এটা সেকেন্ড মানুহৰ বাবে এতিয়া ভয়ানক হৈ উঠা পৰিলক্ষিত হৈছে উৎকট গৰম পৰিত্ৰাণ বিচাৰি এতিয়া হিতল পানীয় ৰাষ্ট্ৰলৈ লৈছে কোনোবাই আইসক্ৰিম খাইছে কোনোবাই কুহিয়াৰৰ কোনোবাই ডাবৰ পানী মুঠৰ ওপৰত পৰিত্ৰাণ লাগে গৰমৰ পৰা তাৰ মাজতে এজাক হপন যেন বৰষুণ সকলোৰে কাম্য এতিয়া ইতিমধ্যে আমি জনাইছো বতৰ সম্পৰ্কীয় কেইবাটাও খবৰ আছে আমি আপোনালোকক জনাম যে আগন্তুক 48 ঘণ্টাত বতৰ কেনেকুৱা হ'ব আগন্তুক 48 ঘণ্টাত পাৰাস্তম্ভই এতিয়া হাফ সেঞ্চুৰী দিখে গতি কৰিব নেকি যদি আজি দিনটোৰ আমি তাপমাত্ৰা চাও তেতিয়া হলে গুৱাহাটীত আজি সৰ্বাধিক 40 ডিগ্ৰী সেলসিয়াস জোৰহাটত আটাইতকৈ বেছি 41 ডিগ্ৰী সেলসিয়াস ডিব্ৰুগড়ত সৰ্বাধিক 40 ডিগ্ৰী তিনিচুকীয়াত সৰ্বাধিক 41 ডিগ্ৰি আৰু গোৱালপাৰাত সৰ্বাধিক 39 ডিগ্ৰি সেলসিয়াস নগাঁওত আজি দিনটো তাপমাত্ৰা 40 ডিগ্ৰি আৰু শিলচৰত সৰ্বাধিক 38 ডিগ্ৰি সেলসিয়াস আজিৰ দিনটো তাপমাত্ৰা আৰু এনেদৰে এতিয়া উৎকট গৰমৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে ৰাইজে আৰু আগন্তুক 48 ঘণ্টাত আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰ আৰু কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰৰ যি তথ্য আছে আৰু সেই তথ্য অনুসৰি বৰষুণ আহিব বুলি কোৱা হৈছে আমি তাৰে কিছু তথ্য আপোনালোকক জনাব বিচাৰিম এয়া হৈছে আজিৰ এয়া সাউক কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰৰ সদৰি কৰা ম্যাপ আকাৰে সদৰি কৰা এই তথ্য যত নেকি আমি উত্তৰ পূৰ্বাঞ্চল অসম আৰু উত্তৰ পূৰ্বাঞ্চলৰ যদি কথা কও অসম আৰু উত্তৰ পূৰ্বাঞ্চলত ইয়েলো এলাৰ্ট জাৰি কৰা হৈছে অৰ্থাৎ প্ৰচণ্ড গৰম কিন্তু তাৰ মাজতে মজলিয়া দুই এজাক বৰষুণ আহিব পাৰে অসম তথা উত্তৰ পূৰ্বাঞ্চলত এই কথা এয়া উত্তৰ পূৰ্বাঞ্চলৰ যেটো ম্যাপ আপুনি ভাৰতীয় ম্যাপৰ আপুনি প্ৰত্যক্ষ কৰে তেতিয়া হলে অসম তথা উত্তৰ পূৰ্বাঞ্চলত ইয়েলো এলাৰ্ট তাৰ মাজতে মজলিয়া দুই এজাক বৰষুণ হয়তো আহিব পাৰে এয়া সম্ভাৱনাৰ কথা উল্লেখ কৰা হৈছে এয়া আজিৰ খবৰ আমি জনাইছো আৰু আজি ইতিমধ্যে গুৱাহাটীত 40 ডিগ্ৰী সেলসিয়াস হৈছে পাৰাস্তম্ভ ঠিক তেনেদৰে আগন্তুক সময়ছোৱাটো পাৰাস্তম্ভৰ প্ৰকোপ বৃদ্ধি পাব বুলি কোৱা হৈছে এয়া আমি 26 তাৰিখৰ তথ্য আপোনালোকক জনাও 26 তাৰিখটো ইয়েলো এলাৰ্ট আৰু অৰেঞ্জ এলাৰ্ট ইয়েলো এলাৰ্ট অৰেঞ্জ এলাৰ্ট আৰু তাৰ লগতে দুই এজাক বৰষুণ আহিব বজ্ৰপাত পৰিব বুলি বতৰ বিজ্ঞান কেন্দ্ৰ সদৰি কৰিছে এয়া অৰেঞ্জ এলাৰ্ট আমি ইতিমধ্যে উল্লেখ কৰিছো অৰেঞ্জ এলাৰ্ট জাৰি কৰা মানে উৎকট গৰম আৰু তাৰ মাজতে বৰষুণ 26 তাৰিখত সামান্য বৰষুণৰ কথা কোৱা হৈছে দুই এজাক মজলীয়া বৰষুণ আহিব পাৰে আৰু একেদৰে যদি আমি চাও 27 তাৰিখৰ কথা 27 তাৰিখটো সমগ্ৰ অসম তথা উত্তৰ পূৰ্বাঞ্চলত অৰেঞ্জ এলাৰ্ট জাৰি কৰা হৈছে আৰু তাৰ মাজত 27 তাৰিখে কিছু হকাহ লাভ কৰিব অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ ৰাইজে অসমত বিশেষকৈ বৰষুণ আহিব বুলি কোৱা হৈছে ঠায়ে মজলীয়া বৰষুণ ঠায়ে মুখলধাৰ বৰষুণ আহিব বুলি কোৱা হৈছে কেন্দ্ৰীয় বতৰ বিজ্ঞান তথ্য এয়া কেন্দ্ৰীয় বতৰ বিজ্ঞানৰ তথ্য আইএমডি তথ্য একেদৰে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰ এই তথ্য ইতিমধ্যে প্ৰকাশ কৰিছে যে 27 মেত কিছু হকাহ লাভ কৰিব আজি 25-26 উৎকট গৰমত দহিব লাগিব কিন্তু 27 মেত এটা ভাল খবৰ যে সামান্য হকা পাব এই সতৰ্কবাণী বাগজাননী জাৰি কৰিছে ঠায়ে ঠায়ে মুখলধাৰ বৰষুণ হ'ব বুলি কোৱা হৈছে আৰু ঠায়ে ঠায়ে মজলীয়া বৰষুণ আৰু ঠায়ে ঠায়ে উৎকট গৰম অব্যাহত থাকিব বুলি বতৰ বিজ্ঞান কেন্দ্ৰই সদৰি কৰিছে আৰু একেদৰে ঘূৰ্ণিবতাহ ৰিমালে তাণ্ডৱ চলাব ৰিমালে বাংলাদেশত সংহাৰী ৰূপ ধাৰণ কৰিব আৰু সেই ৰিমাল ঘূৰ্ণিবতাহৰ প্ৰভাৱ पश्चिम बंगाल लगते अहमतो प्रभाव परिब বুলি কোৱা হৈছে কোট কোট प्रभाव परिब হেয়া ইতিমধ্যে আমি আপোনালোকক জনাই আহিছো মই এই লাইভত আপোনালোকক জনাব বিচাৰিম যে কেনেকুৱা ধৰণে ৰিমালে প্ৰভাৱ পেলাব পাৰে এয়া আমি দেখুৱাইছো আপোনাক ৰিমালৰ প্ৰভাৱ কোট কেনেদৰে পৰিব পাৰে এয়া ৰিমাল কোৰপুৰ আৰম্ভ হৈছে আমি দেখুৱাইছো বে অফ বেংগলৰ পৰা ৰিমাল আৰম্ভ হৈছে ৰিমাল বৰ্তমান ইমানখিনি পৰ্যায় পাইছে বাংলাদেশ পাবলৈ আৰু কিছু সময় বাকি আছে যদি আপুনি ইয়াত চাই এই চাৰ্টখনত আপুনি প্ৰত্যক্ষ কৰে এই চাৰ্টখন আজিৰ 25 মেত ঘণ্টাত 45 কিলোমিটাৰ বেগত ৰিমাল বৰ্তমান ৰিমালৰ তাণ্ডৱ চলি আছে আৰু কিছু সময় পিছতে বাংলাদেশত তাণ্ডৱ চলাব এই ৰিমালে আমি দেখুৱাইছো আপোনাক এই ৰিমালৰ তাণ্ডৱ বে অফ বেংগলৰ পৰা আৰম্ভ হৈছে ৰিমালৰ এই সংহাৰী ৰূপ ঘূৰ্ণিবতাহ प्रचंड घूर्णिबताह बे अफ बेंगलत आरम्भ हुआ ए रिमाले बांग्लादेशत ध्वंसलीला चलाब बांग्लादेशत तांडव चलाब बांग्लादेशत इतिमध्ये एलार्ट जारी करा होइसे सतर्कता बाणी जारी करा होइसे आरु जार प्रभाव सुबुरिया पश्चिम बंगत परिब पश्चिम बंगर पुरा अहमत आहिब आरु इतिमध्ये आमी उल्लेख करिसु जे ए पर्यंत रिमालर 45 किलोमीटर घंटात 45 किलोमीटर गतिबेगत रिमाल बर्तमान रिमालर तांडव चलि आछे जेतिया बांग्लादेश पाब ए गतिबेग आरु बृद्धि पाब घंटात 80 किलोमीटर पर्यंत गतिबेगत बांग्लादेशक कोबाय जाब पारे रिमाल ৰিমালৰ এই তাণ্ডৱ লীলা আমি জনাই আহিছো ৰিমালৰ প্ৰভাৱ কোট কোট পৰিব অসমতো পৰিব ৰিমালৰ প্ৰভাৱ আমি বাংলাদেশৰ প্ৰৱেশ কৰিবলৈ আৰু কিছু সময় বাকি আছে এয়া বে অফ বেংগলৰ পৰা আৰম্ভ হোৱা ৰিমালে বৰ্তমান 45 কিলোমিটাৰ গতিবেগত বলি আছে আৰু যেতিয়া বাংলাদেশত প্ৰৱেশ কৰিব বাংলাদেশত ঘণ্টাত 80 কিলোমিটাৰ গতিবেগত ৰিমাল প্ৰৱেশ কৰিব বুলি উল্লেখ কৰা হৈছে 80 কিলোমিটাৰ গতিবেগত প্ৰৱেশ কৰিব বাংলাদেশত আৰু তাৰ প্ৰভাৱ অসমত পৰিব বুলি কোৱা হৈছে আৰু একেদৰে আমি বতৰৰ খবৰ আপোনালোকক জনাই আহিছো যত নেকি বতৰে এতিয়া গৰমে সকলোকে দুচিন্তাত পেলাইছে আৰু তাৰ বাবে কামৰূপ মহানগৰ জিলা প্ৰশাসনে বিশেষ ভূমিকা গ্ৰহণ কৰিছে কামৰূপ মহানগৰ জিলা প্ৰশাসনে বিদ্যালয়সমূহৰ পাঠদানৰ কিছু হালখলনি ঘটোৱা পৰিলক্ষিত হৈছে জোৰহাট মাজুলী লেখিয়াকৈ কামৰূপ মেট্ৰ কামৰূপ গোৱালপাৰা মৰিগাঁও এই জিলাসমূহতো গৰমৰ এই প্ৰকোপৰ বাবে গৰমৰ উত্তাপৰ বাবে পাঠদানৰ সময়সীমা হালখলনি কৰা হৈছে আৰু সেই মৰ্মে আমি জনাও আপোনালোকক সেই মৰ্মে গুৱাহাটী মেট্ৰত पुआ 7:30 बजार पुरा सोमवार पुरा अर्थात 27 मेर पुरा पाठदान प्रक्रिया आरम्भ करा हब 27 मेर पुरा कामरूप मेट्रोत पाठदान हब पुआ 7:30 एकेदरे मरिगाँव 7:30 गोवालपारा पुआ 7 बजार पुरा कामरूपत पुआ 7 बजार पुरा हब पाठदान प्रक्रिया एया বিদ্যালয় পৰিদৰ্শকৰ বিশেষ নিৰ্দেশনা বিশেষ জাননী উৎকট গৰমৰ বাবে ছাত্ৰ ছাত্ৰীসকলক হকা দিয়াৰ বাবে পুৱা 7 বজাৰ পৰা গোৱালপাৰাত হ'ব পাঠদান কামৰূপ মেট্ৰত পুৱা 7:30 বজাৰ পৰা দিনৰ 1 বজালৈ পাঠদান প্ৰক্ৰিয়া চলিব এই কথা উল্লেখ কৰা হৈছে মুঠৰ ওপৰত এই গৰমৰ পৰা পৰিত্ৰাণ পাবলৈ এতিয়া হাহাকাৰ কৰিবলগীয়া হৈছে ৰাইজে তাৰ লগতে আমি আপোনাক জনাই আহিছো যি গৰমৰ প্ৰকোপ এই গৰমে এতিয়া মহানগৰৰ লগতে সমগ্ৰ ৰাজ্যবাসীকে কপাই গৈছে আৰু তাৰ মাজতে আন এটা দৃশ্য আপোনালোকক দেখুৱাব বিচাৰিছো গৰমৰ প্ৰভাৱ কেনেদৰে পৰিছে উৎকট গৰমৰ প্ৰভাৱ ৰাজ্যৰ খেতি পথাৰসমূহত কেনেদৰে পৰিছে এফালে গৰমত ৰাইজে ত্ৰাহিমদত খুদন কৰিছে আৰু আনফালে আগন্তুক তেওঁলোকৰ বছৰটো কেনেদৰে যাব খেতিডৰা যদি কৰিব নোৱাৰে কৃষক ৰাইজে এতিয়া মুৰে কপালে হাত দিবলগীয়া হৈছে আমি কেইটামান দৃশ্য দেখুৱাইছো বৰষুণ নাই আৰু বৰষুণ নথকাৰ বাবে খেতি পথাৰত চিৰাল ফাট মেলিছে এই চিৰাল ফাট মেলা খেতি পথাৰত কঠিয়া কেনেদৰে সিচিব কৃষক ৰাইজে এয়া জেঠ মাহ পালে কৃষি কাৰ্যত নামিবৰ সময় হৈছে কৃষক ৰাইজৰ যদি কঠিয়া সিচিব পৰা নাই তেতিয়া হলে তেওঁলোকে কেনেদৰে খেতি কৰিব খেতি কৰিবলৈ সাহস গুটাব কেনেদৰে আৰু এই পৰিস্থিতি আসলতে উদঙাই তুলিছে বিয়াগুম জলসিঞ্চন আঁচনিসমূহৰ যে পয়ালগা অৱস্থা ঘুনে ধৰিছে নেকি জলসিঞ্চন আঁচনিসমূহ কিয় অসমৰ ৰাইজে অসমৰ কৃষক ৰাইজে আজিও বতৰৰ বাবে নিৰ্ভৰ কৰিবলগীয়া হয় খেতি কাৰ্যৰ বাবে কৃষি কাৰ্যৰ বাবে বতৰৰ ওপৰত প্ৰভাৱ এতিয়া বতৰৰ ওপৰত নিৰ্ভৰ কৰি এতিয়া অপেক্ষা কৰি কৃষক ৰাইজে মুৰে কপালে হাত দিবলগীয়া হৈছে এয়া সাউক আমি দেখুৱাইছো সিডাল ফাট মেলিছে খেতি পথাৰত প্রচন্ড রুদ্রমূর্তি ধারণ করেছে সূর্য দেবতায় আর সূর্য দেবতার যে পারাস্তম্ভর প্রকোপ এই প্রকোপত এনেদরে খেতি পথারত চিরাল ফাট মেলিছে যার বাবে এতিয়া মুখ মেলি চাই থাকিবলগীয়া হৈছে কৃষকসকলে জলসিঞ্চন আঁচনিসমূহ বিয়াগুম আঁচনিসমূহ এতিয়া ধোঁৱাচাঙত পৰিণত হৈছে কি আঁচনি কোনো সুবিধাই লাভ কৰা নাই এয়া খৰাং বতৰে তাৰেই যেন প্ৰমাণ দাঙি ধৰিছে এই দৃশ্যসমূহে বিভিন্ন প্ৰান্তৰ এই একে দৃশ্য এতিয়া দেখিবলৈ পোৱা হৈছে এয়া আমি ৰহাৰ খেতিপথাৰৰ দৃশ্য দেখুৱাইছো ৰহাৰ খেতিপথাৰত বিভিন্ন খেতিপথাৰত বিশেষকৈ ঘাঁহি বেবেজিয়া হাঁসৰা পথাৰ কাছমাৰি পথাৰ আদিত প্ৰচন্ড খৰাঙৰ ফলত শালি ধানৰ কঠিয়া এতিয়া হিচিব পৰা নাই কৃষক ৰাইজে বৰষুণৰ অভাৱত কৃষি কাৰ্য কৰিব পৰা নাই কৃষক ৰাইজে বিভিন্ন জলসিঞ্চন আঁচনি ৰূপায়ণ কৰা হৈছে যদিও সকলো ফুটুকাৰ ফেনত পৰিণত হোৱা পৰিলক্ষিত হৈছে আৰু এতিয়া এনেদৰে হাফ সেঞ্চুৰি দিখে এতিয়া গতি কৰিছে কাৰণ এই সময়ছোৱাত যদি আপুনি দিল্লীৰ পাৰাস্তম্ভ চাই আহমেদাবাদৰ পাৰাস্তম্ভ চাই ৰাজস্থানৰ পাৰাস্তম্ভ চাই তেতিয়া হলে 45 ৰ পৰা 48 ডিগ্ৰী সেলসিয়াস পৰ্যন্ত হৈছে গৈ এই ৰাজ্যসমূহতো এতিয়া লাহে লাহে 50 ৰ ঘৰ হাফ সেঞ্চুৰি ঘৰ স্পৰ্শ কৰাৰ পথত পাৰাস্তম্ভ আৰু ঠিক একেদৰে গুৱাহাটীটো ভয়ানক ৰূপত পূৰ্বৰ সকলো অভিলেখ ভংগ কৰি মে মাহতে পাৰাস্তম্ভই এই ভয়ানক ৰূপ লাভ কৰা পৰিলক্ষিত হৈছে আৰু যাৰ বাবে জলবায়ু পৰিৱৰ্তনৰ যি ভয়াবহতা জলবায়ু পৰিৱৰ্তনৰ সেই ভয়াবহতাৰ ইংগিত দাঙি ধৰিছে জলবায়ুৰ এই বৃহৎ পৰিৱৰ্তনে পাৰাস্তম্ভৰ এই উদ্ধমুখিতাই যাৰ বাবে এতিয়া হকা বিচাৰি মহানগৰৰ লগতে ৰাজ্যৰ জনতাই হাহাকাৰ কৰিবলগীয়া হৈছে আৰু সেইবাবে এতিয়া অপেক্ষা কৰিছে এজাক বৰষুণৰ বাবে আৰু সেই বৰষুণ যাক যদি নাহে তেতিয়া হলে কি অৱস্থা হ'ব পাৰে এবাৰ ভাবক কোন ছাত্ৰ ছাত্ৰীসকল বিশেষকৈ অভিভাৱকসকল এই মুহূৰ্তত চিন্তিত হৈ পৰিছে সন্তানক বিদ্যালয়লৈ পঠিয়াই কাৰণ এই সময়ছোৱাত বিগত সময়ছোৱাই যদি আমি চাওঁ বিগত বৰ্ষসমূহৰ গৰমত বহু ছাত্ৰ ছাত্ৰী মূৰ্ছা যায় অজ্ঞান হৈ পৰে হিট ষ্ট্ৰ'কত আক্ৰান্ত হয় দেশৰ বিভিন্ন ৰাজ্যত হিট ষ্ট্ৰ'ক দক্ষিণ ভাৰতৰ কেইবাখনো ৰাজ্য ঠিক তেনেদৰে মহাৰাষ্ট্ৰ ঠিক তেনেদৰে গুজৰাট দিল্লী ৰাজস্থান এই ৰাজ্যসমূহত পাৰাস্তম্ভৰ উদ্ধমুখিতা যে হিট ষ্ট্ৰ'কত বহু লোকে প্ৰাণ হেৰুৱাই অসমতো বিগত বৰ্ষসমূহত হিট ষ্ট্ৰ'কত আক্ৰান্ত হৈ বহুজনে প্ৰাণ হেৰুৱাইছে বিশেষকৈ বিভিন্ন ৰোগত আক্ৰান্ত ৰোগীসকলৰ বাবে এই যথেষ্ট গৰম যথেষ্ট ভয়াবহ স্বাস্থ্যৰ বাবে যথেষ্ট হানিকাৰক হৈ উঠিব পাৰে আপোনাৰ জীৱনলৈ ভাবুকি কঢ়িয়াই আনিব পাৰে এনে ভয়াবহ পৰিস্থিতি বা উষ্ণ গৰমৰ এই প্ৰকোপে আৰু সেইবাবে চিকিৎসকসকলে পৰামৰ্শ আগবঢ়াইছে বয়োজ্যেষ্ঠ লোকসকলে যাতে প্ৰয়োজনত ঘৰৰ পৰা এই সময়ছোৱাত বাহিৰ নহয় কিন্তু তাতোকৈ ডাঙৰ কথা উৎকট গৰম এফালে আৰু উৎকট গৰমত এতিয়া ভূতৰ ওপৰত দানৱ পৰা দি সঘনাই লোড শ্বেডিং কাৰ্যত অতিষ্ঠ হৈ পৰিছে ৰাইজ ঘণ্টাৰ পিছত ঘণ্টা এতিয়া বিদ্যুৎ কৰ্তন কৰা হৈছে আৰু সেই লোড শ্বেডিংয়ে গৰমৰ প্ৰকোপ পুনৰ বৃদ্ধি কৰা পৰিলক্ষিত হৈছে ফেনৰ বতাহ বিচাৰি ৰাইজে হাহাকাৰ কৰিবলগীয়া হৈছে কাৰণ এচি সকলোৰে ঘৰত নাই যিসকলৰ আছে তেওঁলোকে কিছু পৰিত্ৰাণ পাইছে কিন্তু সৰহসংখ্যক লোকৰ ঘৰতে এচি নাই আৰু সেইবাবে এতিয়া লোড শ্বেডিংত ৰাইজ অতিষ্ঠ হৈছে মুঠৰ ওপৰত গৰমে বিপৰ্যস্ত কৰি তুলিছে ৰাইজৰ জনজীৱন এতিয়া সকলোৰে আশা এজাক সপোন যেন বৰষুণ আমি প্ৰতিটো আপডেট লৈ আহিম আপোনালোকৰ সন্মুখলৈ উৎকট গৰম আমিও জনাইছো আপোনালোকক অনুৰোধ যাতে প্ৰয়োজনত ঘৰৰ পৰা বাহিৰ নহব এই গৰমৰ পৰা যিসকল ৰোগী বিভিন্ন ৰোগত আক্ৰান্ত তেওঁলোকে স্বাস্থ্যৰ যতন লওক চিকিৎসকসকলে ইতিমধ্যে বিভিন্ন পৰামৰ্শ আগবঢ়াইছে যদি গৰমৰ বাবে আপোনাৰ শৰীৰ আপুনি সুস্থ অনুভৱ কৰা নাই তেতিয়াহলে শীঘ্ৰেই চিকিৎসকৰ পৰামৰ্শ লওক আৰু সুস্থ থাকক ধন্যবাদ জনাইছো লাইভত অংশগ্ৰহণ কৰাৰ কাৰণে আৰু লগতে আপোনালোকে জনাওক আপুনি কোন স্থানৰ পৰা লাইভ চাই আছে আপোনালোকৰ স্থানত বৰ্তমান কিমান উষ্ণতা পাৰাস্তম্ভ কিমান টেম্পাৰেচাৰ কিমান আপোনালোকে চাওক আৰু জনাওক কমেন্ট সেকশনত গৈ ধন্যবাদ